এভরিওয়ান, পোনপ্রথমে মই মোর ইউটিউব চ্যানেল ঋষিজ ব্লগ সকলকে স্বাগতম জানাইছো। তো আজি গৈছো মই এজন এজনী সিঙ্গারের ওসর, আর কোন সিঙ্গার হয় আপনাদের নিজে গম পাব। তো মই পরিচয় করাই নিদি এটাই, আর তেখেতে ভাল গান গায় আর তেখেতর প্রেমর অনুভব জানো। আর মই কৈছিলোঁ যে প্রতিজন বেলেগ বেলেগ মানুষের ওসরতে গৈ থাকিম মই, আর তেখেতর প্রেমর বিষয়ে কি কয়, তেখেতর প্রেমর অনুভব কেনেকুয়া, তো বলক গৈ আছো তেখেতর ওসর, আহক আমি যাও। তো ফাইনালি আহি পালো মই ভানুমার ওসর, তো ভনিমা, সরি ভনিমা, তো এখেতক চিনাকি করে দেওয়ার কোনো প্রয়োজন নাই। এখেত এজন ভাল শিল্পীও হয়, এজন ভাল ইউটিউবারও হয়, কিন্তু এখেতর মানে জীবনের মানে আমি এটা বিশেষ দিনের কথা জানো, যেটা আমি সচরাচর ভালপাওয়া প্রেম তেনেকা টাইপরে হয়। আর মই কিহর উপর আপনার ভিডিও বানাও এইখানে বস্তু ভালদরে জানে, আর এখেতে বহুত ভাল গান গায়, পিছত আমি কথা পাতিম। কিন্তু বিশেষকে মই যাব ওলাইছিল এখেতর এটা বিশেষ দিনের লগে। আর আপনার জীবনত কেতিয়াবা প্রেম হয়েছিল নে মানে কেতিয়া হয়েছিল, কলেজের জীবনত নে? নাই নাই, কলেজত তেনেকুৱাকে হোৱা নাই, কলেজ মানে হাই সেকেন্ডারিলৈকে হোৱা নাই, তাৰপিছত মানে কলেজ লাইফ হৈছিল আৰু। আচ্ছা, তো কথাটো হ'ল কি মানুহৰ জীৱনত ঘাট প্ৰতিঘাত মানে ভালপোৱাৰ ক্ষেত্ৰত বহুতে তেনেকুৱা হৈ আছে। আজিকালি ছ'চিয়েল মিডিয়া বা নিউজ বা সবতে আমি দেখাই পাওঁ সুইচাইড, অলপতে নলবাৰীত ল'ৰা ছোৱালী দুটা সুইচাইড কৰিছে, গতিকে ভালপোৱাৰ ক্ষেত্ৰত অন্ততঃ বহুতখিনি তেনেকুৱা হৈ আছে। আজিকালি বিয়া হোৱাৰ পিছত নিজৰ ল'ৰা ছোৱালী থাকাৰ পিছত আনৰ লগতে গৈ আছে, আপুনি তাৰ ওপৰত মানে আপোনাৰ প্ৰেমৰ অনুভৱটো কেনেকুৱা হয়, মানে কি কৰিব লাগে আচলতে? আপুনিতো ভাল পোৱা বুলি ক'লে এইমাত্ৰ, সেই বস্তুটো কেনেকে হেৰাই গ'ল আপোনাৰ পৰা? মোৰ ক্ষেত্ৰত কব গলে প্ৰেম হলে বিশ্বাস থাকিব লাগিব, যদি বিশ্বাস নাই তাতে প্ৰেমৰ একো মূল্যই নাই। আৰু আজিকালিৰ প্ৰেম বিলাক বহুত সস্তীয়া হৈ গৈছে, তাৰ মানে এই আজি এটাৰ লগত আহিব, কাইলে আকৌ এটাৰ লগত, মানে এটাৰ লগত থাকোতে ব্ৰেকআপ দি কিনে বেলেগ এটা ঠিক কৰি থৈ দিয়ে, সেনেকুৱা ধৰণৰ হৈছে। গতিকে আগতে এনেকুৱা নাছিল, আগতে মোবাইলৰ উৎপাতো বেছি নাছিল, চিঠিৰ দ্বাৰা প্ৰেম আছিল, তেতিয়াৰ বিলাক সুকীয়া আছিল আৰু। কিন্তু বৰ্তমানৰ একো বিশ্বাস নাই প্ৰেমৰ ক্ষেত্ৰত। আপোনাৰ মতে সঁচা প্ৰেম কি হে? কলো বিশ্বাস, বিশ্বাস লাগিব, তাৰপিছত অকমান ৰেচপেক্ট লাগিব, তাতে আৰু মৰম ভাল পোৱা থাকিব লাগিব, সেইটোতো হয়। সঁচা অৰ্থত মৰম কি? আপুনি চোৱা নাই চাগে, মোৰ জীৱনত এনেকুৱা এটা ঘটনা হৈ গৈছিলে, তো সেইটো কাৰণে মই ভাবিছো আচলতে দুখটো লৰাৰ নে ছোৱালীৰ। মই আপোনাক সুধিব খুজিছিলো এইটো কুৱেশ্চন, বাৰু মই পিছত সুধিম। মোৰ ক্ষেত্ৰত এতিয়ালৈকে তেনেকুৱা ধৰণৰ মোৰ লগত জীৱনত একো ঘটনা ঘটা নাই এতিয়ালৈকে, সব ঠিকে চলি আছে। গতিকে মোৰ ফালৰ পৰা কব গলে মানে এনেকুৱা নহয় যে ভাল পোৱাৰ পিছত মই এজন ল'ৰাক ভাল পালো তো তাৰ লাইফৰ গোটেইখিনি ফ্ৰীডম মই কাঢ়ি ল'ম, সেনেকুৱা নহয়। সি যিটো বস্তু কৰি ভাল পায় ফ্ৰী দিব লাগিব তাকো, যিটো বস্তু কৰি ভাল পায় ফুৰি ভাল পায় আমি যদি কৰিবলৈ দিওঁ তেতিয়াহ'লে সেইটো মানে পাৰফেক্ট প্ৰেম বুলি ক'ব লাগিব আৰু। প্ৰেমৰ নামত নহয় যে মই তাক, সি মোৰ কাৰণে গোটেইখিনি মোৰ মতে চলিব লাগিব, মোৰ কথাই শুনিব লাগিব, মই য'তে যাব দিওঁ ত'তে যাব পাৰিব, ক'ৰবাত মানা কৰিলে যাব নালাগে, সেনেকুৱা ধৰণৰ হ'ব নালাগে। গতিকে প্ৰেম মানে ফ্ৰী আৰু, ফ্ৰীডম আৰু। আচলতে ফ্ৰী বাৰু ঠিক আছে, মই মানি লৈছো ফ্ৰী দিব লাগে, কিন্তু ইমানখিনি ফ্ৰী দিয়াৰ পিছত সেই মানুহজনে কিয় এৰি থৈ যায়? সেইটোৱেতো, বিশ্বাসটো লাগিব ন, বিশ্বাস দিব লাগিব, দিব জানিব লাগিব, ল'ব পাৰিব লাগিব আৰু। আপোনাৰ যদি কোনোবা বৰ্তমান কোনোবা প্ৰিয় তেনেকুৱা আছে নে? আছে। আপোনাৰ প্ৰিয়জনৰ প্ৰতি থকা সেই মৰমখিনি কেনেকুৱা, বিশ্বাসখিনি কেনেকুৱা? আমাৰ একদম নৰ্মেল, একদম যে চাপৰি টাইপত যে একেবাৰে বাবু চোনা জানো এনেকুৱা কৰি থাকে সেইটো নহয়, সেইটো বেলেগ নহয়। আৰু এতিয়া যিহেতু ডাঙৰো হৈছো গতিকে আছে থকাটো, কিন্তু সি তাৰ জেগাত মই মোৰ জেগাত, বাকী প্ৰেম ভাল পোৱাখিনি আছে, সিও মোক ৰেচপেক্ট কৰে ময়ো কৰো, লগতে তাৰ কামখিনি সি কৰে, লগতে মই যিখিনি কাম কৰি ভাল পাওঁ সেইখিনি কাম সিও মানে ভাল পায়, গতিকে মোক কৰিবৰ কাৰণে আগবঢ়াই দিয়ে, গতিকে সেইটো বস্তু ভাল লাগে আৰু। আপোনাৰ এনে বিজি চিজি বোলে খং উঠে নে? নাই নাই নুঠে। আপোনাৰ ধাৰণাত আৰু, কিন্তু সেইটোক লৈ সুবিধা লোৱা নাই? নাই লোৱা, নাই লোৱা, মই জনাত তাক নিজৰ কাৰণে টাইম নাই, মানে মোৰ লগত আছে যিহেতু মোৰ কাৰণে বেছি টাইম নোলায় আৰু, বিজি লাইফ বৰ্তমানটো চবেই বিজি, গতিকে বেলেগ ছোৱালীৰ লগত আৰু এইবিলাক কৈছে নে নাই। কিমান বছৰ হ'ল আপোনাৰ? আপুনি মানে গোটেই অসমবাসী ৰাজ্যক আপোনাৰ হিচাপত মানে কি কব যে প্ৰেম আচলতে কেনেকুৱা হব লাগে?
প্রেম কৰিব লাগে চিরস্থায়ী চিরস্থায়ী যেটো প্রেমৰ ৰূপটো এটা সময়ত গৈ কিনে যাতে বিবাহৰ ৰূপ লয় তেনুকা হলে কেনুকা হ'ব লাগে আপোনাৰ হ'ব লাগে হেতে হ'ব লাগে আৰু প্রেম কৰিব লাগে সবে লাইফত এবাৰ প্রেম কৰিব লাগে আৰু প্রেম মানে এটো নহয় ভাবি লব লাগে যে এজনী ছোৱালীক ভাল পোৱাৰ পিছত বা এজন ল'ৰাক ভাল পোৱাৰ পিছত জীৱনসংগী হিচাপে মানে মনতে ভাবি লব লাগে যে এইজনে মোৰ জীৱনসংগী ভাল পোৱা মানে প্ৰেমিকা হিচাপত নাৰাখি পত্নী হিচাপত যদি ট্ৰিট কৰা যায় সেইটো চাগে চিৰস্থায়ী হ'ব আৰু ইমানখিনি মোৰ হিচাপত বা তেনেকুৱা যোনে ভুক্তভোগী আৰু সেই ল'ৰাজন বা সেই ছোৱালীজনৰ ওপৰত ইমানখিনি কেয়াৰ কিহৰ কাৰণে লয় যাতে হেৰাব নিবিচাৰে সেই ল'ৰাটোক বা ছোৱালীটোক যোনে ভাল পায় আৰু চাপ'জ মই কাৰোবাক ভাল পালো মই ইমানখিনি ক'ত গৈছো কি কৰিছো সেইখিনি গুৰুত্ব কিয় দিয়ে আচলতে হেৰাব নিবিচাৰো কিন্তু সেইখিনি কিছুমান ছোৱালী বা কিছুমান ল'ৰাই বুজি নাপায় তো আজি মই মোৰ নিজৰ প্ৰিয়জনক লগ কৰি গৈছো বা ফোনত কথা পাইছো আকৌ এটা ৰাস্তাত লগ পাইছো আকৌ এটা বেলেগ সেই বস্তুটো কিয় হয় মানে এইটো মানে কব গলে কিছুমান ক্ষেত্ৰত বহুতে মানা কৰে যে এইটো জেগাত নাযাবা এইটোৰ লগত কথা নাপাতিবা কিছুমান ক্ষেত্ৰত খং উঠে বাৰু কিন্তু কেতিয়াবা কেতিয়াবা সেই বস্তুখিনি মানিব লাগিব মানে ধৰি লওক মই আজি ল'ৰাজনৰ লগত ৰিলেশ্যনশ্বিপত আছো তাৰপিছত মই 10-15টা ল'ৰাক লগ পাই আছো মোৰ মনটো পিছলি যাওঁতে বেছি সময় নালাগে গতিকে সেইটো যদি নিজৰ ওপৰত মানে বিশ্বাসটো নাই যে মই বেলেগ ল'ৰা লগ পালে মনটো পিছলিব পাৰে তেতিয়াহ'লে সেইটো এইটো চলাই ভাল আৰু বোলে বাদ দিয়া আৰু মই এনেকে থাকিম সেনেকুৱা ধৰণৰ গতিকে ইমান জোৰকেও ধৰিব নালাগে একদম এৰিও দিব নালাগে আৰু লাহেকে আৰু যাতে দুখ নাপায় আলফুলে ৰাখিব পাৰি ঠিকে আছে তো আপোনাৰ লাষ্ট কথা মই এটাই সুধো আজিকালি প্ৰেমবোৰ কেনেকুৱা হৈছে যে ভাল পোৱা পোৱাই হৈ গল তাৰপিছত ছোৱালীটো কিছুদিন পিছত এটা বস্তু ওলায় যে মোক ঘৰৰ মানুহ যদি দিয়ে তো তেতিয়াহে বিয়া হব যদি নিদিয়ে নহয় কিন্তু সেই কথাখিনি ভাল পোৱাৰ আগত ভাবি কিয় নাচায় আপুনি কি ক'ব মানে ভাল পোৱাৰ ক্ষেত্ৰত কি ক'ব ভাল পোৱাটো আচলতে কি কৰিব লাগে প্ৰেম মানে এনেকুৱা টাইপৰ হয় যে দুদিন ভাল পাইছে তাৰপিছত এৰি থৈ গৈছে কোনোবা এজন মানে চুইচাইড কৰিছে কাৰোবাৰ হেৰিত সেই বস্তুটো হৈ আছে আজিকালি কোনোবা মানে কাৰোবাৰ ফালৰ পৰা মানে চিৰিয়াছ ভাল পোৱা হয় কোনোবা এজনে টাইম পাছ কৰি থাকে টাইম পাছ কৰা মানুহজনেতো একো বুজিয়ে নাপায় ন ভাল পোৱা কি হয় ভাল পোৱা একচুৱেলি অনুভৱ কৰিব পাৰি তাক মানে দেখাব পৰা নাযায় মনৰ এটা অনুভৱ যোনে মানে সেইখিনি অনুভৱ গম পায় তেতিয়াহে যে অ ভাল পাওঁ মই আপুনি কি কব মানে প্ৰেম ছোৱালীবোৰৰ ক্ষেত্ৰত আপুনি কি কব যে এইখিনি বস্তু কৰক নে নকৰক এতিয়া চাব আপুনি যিটো ইণ্টাৰভিউ দিছিলে সেইটো আপুনি কান্দি দিছিলে সেইটো যাৰ মনত আছে সেই ফিলিংছটো বুজি পাইছে কিন্তু কিছুমানে আপোনাৰ হাঁহিছেও হাঁহিছে হয় নাই গতিকে কিছুমানে বুজি পায় এই অনুভৱটো কিছুমানে নাপায় কিছুমানৰ ফালৰ পৰা ধৰক এটা চাইডৰ পৰা পুৰা চিৰিয়াছ আৰু এটা চাইডৰ পৰা যে চলি থাকিম আৰু তেতিয়ালৈকে পাৰি তাৰপিছত আৰু এৰি দিম আৰু সেনেকুৱা গতিকে যদি চিৰিয়াছ হিচাপে থাকিব নাজানে বা নোৱাৰে তেতিয়াহ'লে ৰিলেশ্যনশ্বিপত আহিব নালাগে মোৰ বোধেৰে কাৰণ ভাল পোৱাক লৈ খেলা কৰাটো একেবাৰে মহাপাপ কাৰণ এইটো চবৰে নিজৰ ফালৰ পৰা মানে কি কম আৰু এইবিলাক কৰিব নালাগে ভাল পালে যদি সঁচাকে বিচাৰে তেতিয়াহ'লে আগবঢ়াই নিয়ক ৰিলেশ্যনশ্বিপটো বা ঘৰত মা দেউতাক জনাওক আৰু মা দেউতাকৰ সন্মতি লৈকে যদি এইটো ভয় থাকে যে পিছত মা দেউতাই মানে মানা কৰিব পাৰে ৰিলেশ্যনশ্বিপটো যাব মানে বিয়া নিদিব তেতিয়াহ'লে ঘৰত জনাই মেলি মানে ৰিলেশ্যনশ্বিপটোক যাওঁ সেইটো মই বেছি বেটাৰ বুলি ভাবো তো আপোনালোকে গমেই পালে যে আচলতে যদি ভাল পায় আগতে ভাবি লওক যে ঘৰৰ মানুহে মানে একচেপ্ট কৰিব নে নকৰে আৰু যদি নকৰে তেনেকুৱাকে ভাল পাব নালাগে কাৰণ কাৰোবাৰ জীৱন এটা শেষ হৈ যায় তেতিয়া কিন্তু এইটো কথা দে মানে কি হল কিছুমানক মাক দেউতাকে নিদিয়ে কিন্তু হয়তো তাইৰ লাইফটো তাই গম পাব ন মই কাৰ লগত থাকিলে হেপি হম কিন্তু মাক দেউতাক হয়তো 10-20 বছৰ পিছত মাক দেউতাক মৰি যাব গতিকে মাক দেউতাকে চাই দিয়া ল'ৰা এডালত বিয়া হয় সেই ছোৱালীজনীৰ জীৱন ধ্বংস হোৱাও আমি দেখা পাইছো গতিকে বহু ক্ষেত্ৰত চাই চিতি বিচৰাটো লোৱাটো ভাল হব আৰু যদি ছোৱালীজনী ভাবে যে পাৰ্ফেক্ট মোৰ কাৰণে গতিকে আগবাঢ়ি যোৱাটো ভাল মাক দেউতাকে বাধা দিলেও আগবাঢ়ি যাওক আৰু কাৰণ নিজৰ লাইফটোৰ কথা নিজৰ হিচাপত আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু ভাল ধুনীয়া গান গায় মানে আপোনালোকে এবাৰ আপোনালোকৰ ষ্টেজলৈ মাতক আৰু ধুনীয়াকে উপভোগ কৰক মানে গান ধুনীয়া গান আৰু আপোনালোকে কণ্টেক্ট নাম্বাৰ মই দি দিছো আকৌ তো তাত হেৰি কৰি কণ্টেক্ট কৰিব পাৰে
আৰু এখেতৰ মই উজ্জ্বল ভৱিষ্যত, মই ইমান ডাঙৰ নহয়, উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছো। মই চাইছো প্ৰগ্ৰেম আৰু ৰিল চিল ধুনীয়া বনায়, ব্লকাৰ হয়, গোটেইখিনি বস্তু ঘৰুৱা মানে পৰিৱেশ, গাঁৱৰ পৰিৱেশৰ মাজত মানে জীয়াই থকা এজনী সাধাৰণ ছোৱালী। আৰু এটা বস্তু ভাল লাগে, মই কৈ দিওঁ, এই হাঁহিৰ পিছৰ ৰহস্যটো মই জানিব খোজো। আপোনাৰ যে চব সময়তে মানে হাঁহি থাকে, ইয়াৰ পিছৰ মানে ৰহস্যটো কি, মানে এনেকুৱা টাইপৰ কি আছে যে আমিও যাতে এই বস্তুটো ফলো কৰিব পাৰো? আপোনালোক অহাৰ আগে আগে মই গালি পাইছো, মই কান্দি কান্দি আপোনালোক আনিব গৈছো, আপোনালোকে গম পোৱা নাই, মোৰ পুৰা চবৰে মৰছে কিনে। গতিকে মানে মোৰ ক্ষেত্ৰত বস্তুবিলাক কি হয়, মই বেছি চিৰিয়াছ নহয়, তাৰমানে একদম যে কিবা এটা বস্তু দিয়া পিছত একদম গাত লাগি যায় সেইটো বস্তু নহয়। মোক কোনোবা এটা কিবা এটা, আপুনি লোকেশ্যনটো বিচাৰিছিলে, মই দিম বুলি কলো, তাৰপিছত কিবা এটা কামত বিজি গলো, মই পাহৰি গলো, মানে মোৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ হয়। গতিকে চব বস্তু লাইটলি লওঁ আৰু, মানে হব চলি যাব, সেনেকেই মানে ভাই ভাই চলি আছো আৰু। আপোনালোকে সাহস দিয়ক, উৎসাহ দিয়ক, মৰম দিয়ক, সেইখিনি আশীৰ্বাদ আমাৰ কাৰণে। আপোনালোকে গোটেইখিনি কথা গমেই পালে, মই একচুৱেলি এটাই মেছেজ দিব বিচাৰো, ভালপোৱাৰ ক্ষেত্ৰত কাৰোৰ জীৱনৰ লগত খেলিব নালাগে। তো সবৰে অনুভৱবোৰ জানিবৰ কাৰণে মই আহিছো, আৰু এজন নতুন মানুহৰ সৈতে এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, তেতিয়ালৈকে চাই থাকিব ৰিচিজ ব্লগ, আৰু এখেতকো ছাপোৰ্ট কৰিব, বহুত ধুনীয়া গান গায়। আৰু ভুলবোৰ হলে মানুহে শুধৰাই দিব লাগে, তাত বেয়া কমেণ্ট কৰি নিজৰ চৰিত্ৰ উদঙাই নিদিব, ভালকে মানে ভুলটো দেখাই দিব, আমি ভুলটো শুধৰাই ল'ম। নিজক বেলেগ বুলি ভাবে, গতিকে সেইবোৰকে কৈছো মই, আপোনাৰ নিজৰ চৰিত্ৰটো মানুহে গম পাইছে, যেতিয়া বেয়া এটা শব্দ লিখি কিনে কমেণ্ট এটা দিব, সেইটো নকৰিব কেতিয়াও, আমাক ভুলবোৰ শুধৰাই দিব। তো লগ পাম নতুন এটা ভিডিঅ'ৰ লগত, আৰু চাই থাকিব ৰিচিজ ব্লগ। আৰু দাদাও পুৰা প্ৰেমৰ পৰা উঠি উঠি অহা মানুহ, মই চাইছো ব্লগটো, বেয়া লাগিছে, চাই থাকিব, দাদাকো ছাপৰ্ট কৰিব, নতুনকে আহিছে চাগে ইউটিউবত, গতিকে চাই থাকিব সকলোৱে।